নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ আন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি আমি গৈ আছোঁ তিনিচুকীয়া গুইজান ঘাটলৈ, য'ৰ পৰা আপোনালোকে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানলৈ যাব পাৰিব। গতিকে ভিডিঅ'টো চাই যাওক আগলৈ, আৰু ভাল পালে ভিডিঅ'টো লাইক এটা কৰি দিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তিনিচুকীয়া বৰগুৰি বাইপাছৰ পৰা 15-16 কিলোমিটাৰমান সোমাই আহিলে আপোনালোকে এয়া গুইজান ঘাট পাব। আৰু আমি এতিয়া গৈ আছোঁ নননি চাহ বাগিচাৰ মাজেদি। আৰু আমি পাই গ'লোহি গুইজান ঘাট, দেখিবলৈ পাইছে আপোনালোকে ব্ৰহ্মপুত্ৰখন। আৰু এইটো হৈছে গুইজান ঘাট, ইয়াত এইবিলাক ফেৰীবিলাক ৰৈ আছে, এই ফেৰীবিলাকত উঠি আপোনালোকে ডিব্ৰু চৈখোৱালৈ যাব পাৰিব। দেখাই দিছোঁ সকলোৱে, খুব ধুনীয়া। ইয়াত সৰু সৰু নাও কেইখনমান থৈ দিছে মাজত, এইখনেদি উঠি যাব লাগিব। সবফালে বালিচৰ বালিচৰ, দেখিবলৈ খুব ধুনীয়া লাগিছে। ফেৰী যাত্ৰা ইয়াৰ ৰাতিপুৱা 8-9 বজাৰ পৰা গধূলি 4 বজালৈকে হৈ থাকে। আৰু ডিব্ৰু চৈখোৱালৈ যাবলৈ প্ৰায় 20 সময় লাগে, আৰু 30 ভাড়া লয় ফেৰী প্ৰতিখন ফেৰীতে। ঠাণ্ডা ঠাণ্ডা, এতিয়া আমি গৈ আছোঁ বালিৰ মাজত। ঠাণ্ডাটো আমি ফুৰিবলৈ এৰা নাই দেই, পুৰা ঠাণ্ডা হৈ গ'ল, পুৰা ঠাণ্ডা। আজি ভিডিঅ'টো তেনেহ'লে ইমানতে সামৰিছোঁ। ভাল পালে ভিডিঅ'টো লাইক কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।